নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো গাইডৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, আমাৰ বিভিন্ন বিদ্যালয়সমূহত শিক্ষা বিভাগৰ তৰফৰ পৰা যি টেবলেট পিচি প্ৰদান কৰা হৈছে, এই টেবলেট পিচিৰ ট্ৰেইনিং সম্বন্ধীয় নিৰ্দেশনাটো সমগ্ৰ শিক্ষাৰ তৰফৰ পৰা অহাৰ পাছতেই বিভিন্ন জিলাসমূহত ট্ৰেইনিঙৰ নিৰ্দেশনাসমূহ জাৰি কৰা হৈছে। আৰু এই ভিডিঅ'টোত এখন বিশেষ জিলাৰ এই ট্ৰেইনিং সম্বন্ধীয় নিৰ্দেশনাৰ ইনফৰ্মেশ্যনখিনি চমুকৈ জনাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনি সকলো শিক্ষক বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব, যাতে সকলোৱে এই বিষয়ে জ্ঞাত হ'ব পাৰে। ছাৰ বাইদেউসকল, এইখন হৈছে 10 মে' 2023 অৰ্থাৎ আজি মৰিগাঁও জিলাৰ ভুৰবন্দা শিক্ষাখণ্ডৰ খণ্ড প্ৰাথমিক বিষয়াই শিক্ষকসকললৈ জাৰি কৰা এখন অত্যন্ত গুৰুত্বপূৰ্ণ চিঠি। আৰু এই চিঠিখনৰ ছাবজেক্টটো হৈছে ৰিগাৰ্ডিং ব্লক লেভেল ওৱান ডে' ট্ৰেইনিং অন ইউজ অফ টেবলেট পিচি। ইয়াত ষ্টেট মিছন অফিচৰ তৰফৰ পৰা অহা নিৰ্দেশনাটোৰ ৰেফাৰেঞ্চ নম্বৰ দি দিয়া হৈছে। এই চিঠিখনৰ মূল কথাটো হৈছে যে টেবলেট পিচি কেনেদৰে ব্যৱহাৰ কৰিব লাগিব সেই সম্বন্ধে এক বিশেষ ট্ৰেইনিঙৰ কাৰ্যসূচী অহা 11 মে' 2023 তাৰিখে পুৱা 9:30 বজাৰ পৰা ভুৰবন্ধা শিক্ষাখণ্ডৰ অন্তৰ্গত ঔগুৰি HSত অনুষ্ঠিত কৰা হৈছে। গতিকে প্ৰতিখন বিদ্যালয়ৰ পৰা দুগৰাকীকৈ শিক্ষক শিক্ষয়িত্ৰীক উপস্থিত থাকিবৰ কাৰণে কোৱা হৈছে। এইখিনিতে উল্লেখ কৰোঁ যে বিভিন্ন জিলাৰ বিভিন্ন ব্লকসমূহৰ ক্ষেত্ৰত এই ট্ৰেইনিঙৰ সময়সূচী বেলেগ হ'ব পাৰে, যিহেতু ষ্টেট মিছন অফিচৰ তৰফৰ পৰা 26 মে' 2023 তাৰিখৰ ভিতৰত এই ট্ৰেইনিংটো সম্পূৰ্ণ কৰিবৰ কাৰণে কোৱা হৈছে। গতিকে এই সন্দৰ্ভত জিলাসমূহে তথা ব্লকসমূহে তেওঁলোকৰ নিজা সুবিধা অনুযায়ী এই চিডিউলটো গ্ৰহণ কৰিব পাৰিব। গতিকে ছাৰ বাইদেউসকল, এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো সকলোৰে লগত শ্বেয়াৰ কৰিব। শিক্ষা বিভাগৰ প্ৰতিটো গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনৰ বাবে চাই থাকিব ইউটিউবত আমাৰ চেনেল ডিপি ইনফো গাইড। ধন্যবাদ।